মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আজি মই ফৰ্মখন ফিল আপ কৰি উঠিলোঁ আৰু এইখন ধুনীয়াকৈ ফিল আপ কৰিলোঁ আপোনালোকক যিধৰণে দেখাইছোঁ তেনেকৈয়ে ফিল আপ কৰিলোঁ আৰু ফটো চটো লগালোঁ আৰু এতিয়া এইখিনি গোটেইখিনি ফিল আপ কৰি উঠিলোঁ আপোনালোকে এইখিনি গমেই পাইছে ধুনীয়াকৈ এইখিনি আৰু মই দেখাই দিয়া নাই আৰু আগতে মই দেখাইছোঁ আগৰ ভিডিঅ'টো মোৰ লিংকটোত পাই যাব আৰু এইখিনি গোটেইখিনি মোৰ ফিল আপ কৰা হৈ গ'ল এতিয়া আৰু এয়া কৈছোঁ নহয় ক'ত নাম্বাৰটো মই বোৱা নাই ইয়াতো একেই হ'ব দুয়োটোকে সেইটো একেলগে বঢ়াই ল'ম আৰু আৰু ইয়াতে মই লিখা নাই লিখিব লাগিব সেইটো লৈ গ'ল ঠিক আছে এইটো মই লিখি লওঁ আৰু ইয়াতে আবেদনকাৰী স্বাক্ষৰ লাগিব মানে ইয়াতে আৰু এইখন আৰু এইখন মোৰ গোটেইখিনি ফিল আপ কৰা হৈ গ'ল আৰু এইটো তাৰিখ ডেটটো বহাব আছে আৰু এয়া খাখীৰ চাহিনটো মাৰিব আছে এইখিনি কৰিলে হ'ল আৰু এতিয়া আৰু এয়া মই পুলিৰ ফটোটো মাৰি থৈ দিছোঁ সেইফালে আৰু এইখিনি হৈ গ'ল আৰু এতিয়া এইখন ৰেডি মড মোটামুটি আৰু এটা কাম আছে আৰু সেইখিনি কৰিলে হৈ যাব আৰু ইয়াতে লাগিব আৰু ডকুমেণ্টছ আপোনালোকৰ ডকুমেণ্টছটো দেখাই দিওঁ এয়া লৈছোঁ মই ভোটৰ ভোটাৰ কাৰ্ড এয়া ফটো ষ্টেট কপি কৰি আনিছোঁ তাৰপিছত লৈছোঁ মই এয়া বেংকৰ পাছবুকৰ ফটো ষ্টেট তাৰপিছত ল'লোঁ মই এইখন আধাৰ আৰু এয়া পান কাৰ্ড এই গোটেইখিনি মই লৈ ল'লোঁ এইটো হৈ গ'ল এইখিনি মোৰ এতিয়া ৰেডি আৰু আৰু এইখন এইখনতো গমেই পাইছে কিজানি সেইখন এতিয়া আকৌ এইখন মেইন হৈ পৰিছে কাৰণ মই এইখন লাগে বুলি মই ভবা নাছিলোঁ পিছতে গম পালোঁ যে পৰহিৰ দিনা মই গম পাইছোঁ যে এইখন আমাক লাগিব আৰু আজি আনি ফিল আপ কৰিলোঁ আৰু গম পাইছে এয়া মোৰ মই আত্মসহায়কৰ গোটত থকা মেম্বাৰটোৰ নাম ইয়াতে লিখিব লাগিব আৰু তাৰপিছত এয়া আপুনি কি ব্যৱসায় কৰে তাত আপুনি লিখি দিব এইটো ঘৰত লিখিব লাগিব তাৰে পিছত মই ধুনীয়াকৈ এনেকৈ সহজকৈ সহজ ভাষাত কৈ দিছোঁ কাৰণ বুজি পোৱাত সহজ হ'ব আপোনালোকৰ আৰু এইটো ঘৰত আপোনালোকে ধৰ আগতে যদি আপোনালোকে যদি আগতে বিজনেছটো কৰি আছে তেতিয়াহ'লে কেতিয়াৰ পৰা বিজনেছটো কৰি আছে এনেকৈ ডেটটো লিখি দিব আৰু এয়া কি বিজনেছ কৰিব সেইটো নিলিখিলেও কথা নাই আৰু লিখিলেও কথা নাই নিলেখিলেও কথা নাই এইটো আপোনালোকে এনেকৈ লিখিলেও কথা নাই আপোনালোকে মই এইটো দিয়া গ'ল কিন্তু এইটো নিদিলেও হ'লেও তাৰ ডেটটো মই আগতে আছিলোঁ যিটোকে তাৰ ডেট দি দিছোঁ আৰু যদি আপোনালোকে এতিয়া কৰা নাই তেতিয়াহ'লে দিব নালাগে তাৰপিছত আপোনালোকে নেক্সট কৰিব নহয় এই ধৰ আপোনালোকৰ মানে এপিচড ডেট এটা লিখি দিব লাগিব মানে কেতিয়াৰ পৰা কৰিব সেইটো লিখি দিব লাগিব ইয়াতে তাৰপিছত মই লিখিলোঁ এয়া মই কিমান কি কৰিম বা আপোনালোকে যদি ছাগলী লিখে তেতিয়াহ'লে ধৰ ছাগলী কেইটা আনিব তিনিটা দুটা আপোনালোকে ইয়াতে দিব বা তিনিটা ছাগলী পাঁচটা ছাগলী ইয়াতে দি দিব আৰু এটা ছাগলীৰ দাম কিমান গোটেইখিনি ট'টেল কৰি লিখিব লাগিব বা মোৰ এই দুইশ পোৱালি ইয়াত মই দুইশ পোৱালি লিখিছোঁ আনিম তাৰপিছত ইয়াতে মই দুইশ পোৱালি আনোতে কিমান খৰচ হ'ব ইয়াতে লিখিলোঁ ট'টেল মই ইমান ন হাজাৰ মই ইয়াতে লিখি দিলোঁ তাৰপিছত মোৰ এয়া পোৱালিকেইটা কিমান দিন লাগিব ওলাওঁতে এয়া মোৰ পঞ্চল্লিছ দিনত মই দিন লাগিব তাৰপিছত মোৰ এয়া মই চাই ছয়শ কেজি মই ইয়াতে লিখিলোঁ ছয়শ কেজি মই দানা শুৱাব লাগিব মানে সিহঁতক খাদ্য যোগান ধৰিব লাগিব তাৰপিছত মোৰ আহিল টোটেলত মোৰ এইখিনি ইমান ট'টেলত মানে এইখিনি মোৰ ইয়াৰ হিচাপটো ওলাওঁতে ইমানখিনি হৈ গ'ল এয়া তাৰপিছত মোৰ এইবাৰ হৈ গ'ল কি আঠশটো হ'ল মোৰ মেডিচিন মানে মই ইয়াত কিমানখিনি তাত মই কিমানখিনি চৰাই পোৱালিকেইটাক মেডিচিন খুৱাম আঠশ টকাৰ মই মেডিচিন খোৱাম এয়া মই আঠশ টকাটো মেডিচিনৰ কাৰণে লিখিলোঁ ইয়াতে সেইটো ঘৰত তাৰপিছত আৰু ইয়াতে লিখিলোঁ লাইনৰ বিল ইয়াতে মই কিমান মানে লাইনৰ বিল কিমান হয় সেইটো লিখি দিলোঁ ইয়াতে মই পাঁচশই লিখিলোঁ তাৰপিছত আকৌ এইখিনি মোৰ এইখিনি মোৰ ট'টেলত কিমান হ'ল মোৰ প্লাছ কৰাওঁতে মোৰ ইমানখিনি পালোঁ আপোনালোকে যিমানখিনি পায় ধুনীয়াকৈ ইয়াতে লিখি দিব তাৰপিছত আহিল আকৌ এইটো এইটোতো আমাক চৰকাৰৰ ফালৰ দিম বুলি কৈছে বা সেনেকুৱা তাৰপিছত আৰু আপোনালোকে এইখিনি এইখিনিয়ে হ'ল কি এইটোৰ লগত এইটো এইখিনি যিখিনি আমি প্লাছ কৰি পালোঁ তাৰপিছত এইটো এইটো দুটাই মানে এইটোৰ লগত দহ হাজাৰটো মাইনাছ কৰি দিব লাগিব মাইনাছ কৰি দিলে আমি পাম ইমানখিনি ইমানখিনি পোৱাৰ পিছত আমি এইটো ট'টেলত ইমানখিনি উঠাই থ'লোঁ তাৰপিছত আহিল কি হ'ল আপোনালোকেও সেন তেনেকুৱাকৈ ওলাই ল'ব আৰু এয়া ধৰ মই মাংস কিমান দুশকেইখিনি চৰাই বিকোঁতে মই চাৰিশ কেজি পালোঁ তাৰপিছত মই মাংসখিনি গোটেই বেছি পাওঁতে মই মাংস পালোঁ ইমানখিনি তাৰপিছত মই আকৌ লাভ হ'ব মোৰ লাভ মোৰ লাভ হ'ল ইমানখিনি সেয়াই আৰু বেলেগ একো নাই আৰু আপোনালোকে এইখিনি ধৰ লাভ পোৱা লাভ হোৱা পইচাখিনি আপোনালোকে ইয়াতো লিখি উঠাই দিব পাৰে পে'মেণ্টটো তাৰপিছত আকৌ আপোনাৰ চাইন এটা মাৰি দিব আৰু বাকী এইখিনিত একো ফিল আপ কৰিব নালাগে যদি আপোনালোকে ছাগলীৰ কাৰণে কৰে তেতিয়াহ'লে ধৰ আপোনালোকে ইয়াতে দুটা ছাগলী বা তিনিটা ছাগলী বুলি লিখিলে তাৰপিছত আপোনালোকৰ ছাগলী আনোতে এটা ছাগলী কিমানকৈ পৰে তেনেকুৱাকৈ ওলাই ল'লে তাৰপিছত ইয়াতে লিখিলে তাৰপিছত আপোনালোকে ছাগলীটো ধৰ কিমান দিনৰ পিছত আপোনালোকে ওলাই দিব পাৰে এনেকুৱা আনকৈ আপোনালোকে ধুনীয়াকৈ ওলাই ল'ব আপোনালোকে যি ব্যৱসায় কৰে যেনেকৈ একে দিয়ে সেনেকৈ আপোনালোকে ওলাই ল'ব লাগিব সেয়াই আৰু আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিব আৰু তেতিয়ালৈ বাই বাই